সুপ্রভাত প্ৰিয় শ্ৰোতা দৰ্শকসকল, পোনপ্ৰথমে ৰঙৰ উৎসৱ হোলীৰ সকলো শ্ৰোতা দৰ্শকলৈ সিয়াৰ শুভকামনা জ্ঞাপন কৰিলোঁ আৰু আশা কৰিছোঁ দিনটো সকলোৰে যেন খুব সুন্দৰভাৱে পাৰ হওক আৰু আজি দিনটো আপোনালোকৰ কেনেদৰে পাৰ হ'ব তাৰ থলুৱা লাভাক লৈ আজি দৈনিক ৰাশিফলৰ সিদ্ধান্ত পোনপ্ৰথমে আৰম্ভ কৰিলোঁ। আজি অসমীয়াৰ 1943 শকাব্দৰ চ'ত মাহৰ 3 তাৰিখ শুক্ৰবাৰ আৰু আজি ইংৰাজী হৈছে 2022 চনৰ মাৰ্চ মাহৰ 18 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে পূৰ্ণিমা তিথি, দিনৰ 1 বজালৈ চলি থাকিব। আজি নক্ষত্ৰ হৈছে উত্তৰ ফাল্গুনী নক্ষত্ৰ, ৰাতি 12:57 মিনিটলৈকে চলি থাকিব। আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 5:39 মিনিটত আৰু সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:32:34। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব সিংহ ৰাশি, ক্ষত্ৰিয় বৰ্ণ হ'ব পতান্তৰে বৈশ্যবৰ্ণ, মনুষ্য গণ হ'ব গৰুৰ অস্তি বায়ুযোগ, অস্তুতৰিমতে মঙলৰ দশা লাভ কৰিব আৰু বিংশত্বৰিমতে ৰবিৰ দশা লাভ কৰিব। কিন্তু ৰাতিপুৱা 6:46 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে কন্যা ৰাশি হ'ব শুদ্ধবৰ্ণ, পতান্তৰে বৈশ্যবৰ্ণ হ'ব। অৱশ্যে ৰাতি 12:57 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে দেৱগণ হ'ব মহিষৰ অস্তি আৰু অস্তুতৰিমতে বুধৰ দশা লাভ কৰিব আৰু বিংশত্বৰিমতে চন্দ্ৰৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 7 দিনীয়া কাণ্ডাযোগ পাব। আজি ৰাহুকাল চলি থাকিব দিনৰ 10:01 পৰা 11:31 চলি থাকিব। গতিকে এই ৰাহুকালত আপোনালোকে কোনো ধৰণৰ শুভ কাম আৰম্ভ নকৰিব। আপোনালোক সকলোৱে নিশ্চয় জানে ৰাহুকালত কোনো ধৰণৰ শুভ কাম আৰম্ভ কৰা নহয়। তাৰ বিপৰীতে অমৃত মুহূৰ্ত অৰ্থাৎ দিনটোৰ অত্যাধিক শুভ সময়খিনি চলি থাকিব। ৰাতিপুৱা 6:07:06 পৰা 8 বজালৈ চলি থাকিব। গতিকে এই শুভ সময়খিনিত আপোনালোকে যিকোনো শুভ কাম আৰম্ভ কৰিব পাৰিব। আজি দিশ খোল থাকিব পশ্চিম দিশত, গতিকে পৰালৈ পশ্চিম দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত চেনি নতুবা যিকোনো মিঠা বস্তু লৈ আপোনালোকে সেই দিশে যাত্ৰা আৰম্ভ কৰাৰ চেষ্টা কৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে। গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোনপ্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলৰ ন'টিফিকেশ্যনসমূহ সদায় পাই থাকিব। প্ৰথমে মেঘ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেঘ ৰাশিৰ ব্যক্তিসকলৰ আজি শুভ বুদ্ধিৰ উদয় হ'ব, গতিকে আজি ভাল ভাল চিন্তাধাৰা আপোনাৰ মনলৈ আহিব পাৰে। আজি পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকলৰ ওপৰত উত্তৰ দায়িত্ব কিছু বৃদ্ধি পাব পাৰে। হয়তো পৰিয়ালৰ কোনো হয়তো কাম নতুবা দায়িত্ব হয়তো আপুনি ল'বলগীয়া হ'ব পাৰে। আজি ঘৰৰ ফালৰ পৰা যদি ক'ৰবাত ধন ইনভেষ্ট নতুবা সঞ্চিত কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনাৰ বাবে আজি দিনটো লাভদায়ক দেখা পোৱা গৈছে। আজি অৱশ্যে খুব উদাৰ হৈ পৰা দেখা যাব, আনক হয়তো ধন সম্পত্তি নতুবা যিকোনো বস্তু দি দিব বিচাৰিব পাৰে, গতিকে আজি দান পুণ্য কৰিব বিচৰাও দেখা যাব। আজি ইয়াৰ বাহিৰে ৰাশি ব্যক্তিসকলে কিছু হয়তো বিশেষকৈ কৰ্মক্ষেত্ৰত সৰু সুৰা সমস্যা আপোনাৰ ৰাখিব পাৰে, গতিকে অকণমান কৰ্মক্ষেত্ৰত সতৰ্ক হৈ চলিব। প্ৰেম সম্পৰ্কৰ ফালৰ পৰা ৰাশি ব্যক্তিসকলৰ উন্নতিৰ প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে, গতিকে প্ৰেম সম্পৰ্কৰ ফালৰ পৰা আজি দিনটো আপোনাৰ যথেষ্ট সুন্দৰ সহায় লাভ কৰিব প্ৰিয়জনৰ পৰা, আৰু হয়তো কোনো ভাল সংবাদ কৰবাৰ পৰা লাভ কৰিব পাৰে। গতিকে দিনটোৰ যিকোনো সময়ত কোনো হয়তো শুভ সংবাদ আজি কৰবাৰ পৰা লাভ কৰিব পাৰে। এই ৰাশিৰ যিসকল অকণমান বয়সস্থ ব্যক্তি আছে তেওঁলোকে হয়তো পুত্ৰৰ পৰা কিছু সুখ আজিৰ দিনটোত লাভ কৰিব, গতিকে বয়সস্থ ব্যক্তিসকলৰ বাবে দিনটো যথেষ্ট সুন্দৰ। আজি বিদ্যাত অৱশ্যে এওঁলোকে অকণমান কিছু কষ্ট কৰিবলগীয়া হ'ব পাৰে, কষ্ট কৰিলেহে বিদ্যা অৰ্জন কৰিব পাৰিব, গতিকে বিদ্যাৰ্থীসকলৰ বাবে দিনটো অকণমান মধ্যম। কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো অত্যাধিক শুভ দেখা পোৱা গৈছে। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব কমলা। বিশ্বাসী ব্যক্তিসকল আজি সাহসৰ পৰিচয় পোৱা দেখা যাব, অৰ্থাৎ ৰাশি ব্যক্তিসকল আজি খুব সাহসী
হৈ পৰিব। গতিকে এওঁলোকে আজি যিকোনো কাম কৰিবলৈ উৎসাহ নিজে নিজে উৎসাহ কিছু লাভ কৰিব। আজি অৱশ্যে সেই ব্যক্তিসকলৰ কোনো ক্ষেত্ৰৰ ফালৰ পৰা লাভাম্বিত হোৱাৰ প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে ক'ৰবাৰ পৰা কিছু পৰিমাণে হ'লেও আপুনি লাভাম্বিত হ'ব পাৰিব। আজি এইখিনি ব্যক্তিসকলে মানসিকভাৱে কিছু শান্তি লাভ কৰিব, উৎসাহ এওঁলোকৰ অন্যদিনাৰ তুলনাত আজি দুগুণ বৃদ্ধি পোৱা দেখা যাব। সঁচা প্ৰেম আজি লাভ কৰিব। গতিকে প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও দিনটো আপোনাৰ অত্যন্ত শুভ। কিন্তু এই ব্যক্তিগত আজি নেতৃত্ব লোৱাও দেখা যাব। কোনো ক্ষেত্ৰত লগ হৈ যদি কোনো কৰিবলগীয়া কাম থাকে তেনেক্ষেত্ৰত তেওঁলোকক আজি নেতৃত্ব লোৱা দেখা যাব, নিজৰ লক্ষ্যত উপনীত হ'ব পাৰিব। গতিকে আজি সকলো ক্ষেত্ৰৰ ফালৰ পৰা এই বিশেষ সেই ব্যক্তিসকলৰ দিনটো সুন্দৰভাৱেই পাৰ হ'ব। এই ৰাশি ব্যক্তিসকলে পাৰিলে আজি অচিনাকি ব্যক্তিৰ পৰা অকণমান সতৰ্ক হৈ চলিব, অচিনাকি ব্যক্তিৰ সৈতে যাতে সিমান সম্পৰ্ক নকৰে, তেনে কৰিলে আপোনাৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। নহ'লে হয়তো অচিনাকি ব্যক্তিৰ পৰা কিছু ক্ষতি আপোনাৰ হ'ব পাৰে। আজি বিদ্যাৰ্থী ৰাশিৰ ব্যক্তিসকলৰ কিছু খৰচৰ মাত্ৰা অকণমান বাঢ়িব পাৰে, কিন্তু বিদ্যাৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো আপোনাৰ সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব ৰঙা। মিথুন ৰাশি, মিথুন ৰাশি ব্যক্তিসকলৰ সামাজিক ব্যস্ততা আজি কিছু অকণমান বৃদ্ধি পাব। হয়তো সমাজৰ কোনো কাম নতুবা সমাজৰ কোনো ক্ষেত্ৰত আজি দিনটোৰ অধিক সময় ব্যস্ত থাকিব পাৰে। আজি এই ৰাশি ব্যক্তিসকল সকলোতকৈ ডাঙৰ সপোন কোনো হয়তো দ্বিধাকত পৰিণত হ'ব পাৰে। গতিকে ভাবি থকা কাম সিদ্ধি নতুবা ভাবি থকা কথা সিদ্ধিৰ আজি কিছু সম্ভাৱনা দেখা পোৱা গৈছে। আজি ৰাশি ব্যক্তিসকলে ঘূৰা ফুৰা কৰিলে অকণমান খৰচ বৃদ্ধি পাব পাৰে, কিন্তু যথেষ্ট ঘূৰা ফুৰা কৰিব বিচৰা দেখা যাব। আজি ৰাশি ব্যক্তিসকলে হয়তো কোনো ব্যক্তিৰ ওপৰত অকণমান খং কৰিব পাৰে, খং অকণমান বৃদ্ধি পোৱা দেখা যাব। কিন্তু যিমান পাৰে আপুনি খঙৰ পৰা নিজক দূৰত ৰখাৰ চেষ্টা কৰিব, নহ'লে হয়তো কোনো ব্যক্তিৰ সৈতে সৰু সুৰাভাৱে কাজিয়া পেচাল আপোনাৰ হ'ব পাৰে, প্ৰিয়জনৰ সৈতেও সৰু সুৰা মতভেদ হ'ব পাৰে। গতিকে অকণমান গুৰুত্ব ৰাখিব। কিন্তু নতুনকৈ আৰম্ভ কৰা কোনো কাম আজি আপোনাৰ যথেষ্ট সফল হ'ব, নতুবা নতুন নতুন ক্ষেত্ৰত আপোনাৰ আজি দিনটো হয়তো মন যাব পাৰে। নতুন কাম কৰিবলৈ নতুন কৰবাৰ জেগালৈ হয়তো যোৱাৰো আপোনাৰ আজি মন যাব পাৰে। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলে দিনটোৰ অধিক সময় ঘৰৰ পৰা আজি বাহিৰতেই সময় পাৰ কৰিব, পৰ্যাপ্ত সময় আপুনি নিজৰ বাবে হয়তো লাভ নকৰিব পাৰে। কিন্তু হঠাৎ ৰাশিৰ ব্যক্তিসকলৰ আজি কোনো হয়তো কৰিবলগীয়া কাম আজি আধাতে এৰি থৈ আপুনি কৰিবলৈ অন্য কোনো ক্ষেত্ৰত আগবাঢ়ি যাবলগীয়া হ'ব পাৰে। কিন্তু বাকী এই ৰাশিৰ বিদ্যাৰ্থীসকলৰ বাবে দিনটো আজি অত্যন্ত শুভ। কিন্তু পঢ়া শুনাৰ পৰা অকণমান দূৰত থাকিলে এওঁলোকৰ আজি পঢ়া শুনা যিখিনি সময় পঢ়িব সেইখিনি সময়ত খুব মনোযোগ দি পঢ়া শুনা কৰা দেখা যাব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া। কৰ্কট ৰাশি, কৰ্কট ৰাশি ব্যক্তিসকলৰ আজি সৰু সুৰা ভ্ৰমণৰ যোগ দেখা পোৱা গৈছে। কিন্তু এই ৰাশি ব্যক্তিসকলে আজি ভ্ৰমণ কৰিলে কিছু খৰচো হয়তো অকণমান বৃদ্ধি পাব পাৰে। অৱশ্যে ৰাশি ব্যক্তিসকলৰ আজি ব্যৱসায়ত লাভৰ প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে যিসকল ব্যৱসায়ী আছে তেওঁলোকৰ বাবে দিনটো আজি অত্যন্ত শুভ। আৰু ব্যৱসায়ৰ ক্ষেত্ৰত যদি আপুনিও আগবাঢ়িম বুলি ভাবি আছে, আজিৰ দিনটোত আপুনি আৰম্ভ কৰিব পাৰে। আজি ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো আপোনাৰ অত্যন্ত সুন্দৰভাৱে পাৰ হ'ব। খুব সুখী যেন আপুনি ঘৰত থাকি অনুভৱ কৰিব পাৰিব। প্ৰিয়জনে হয়তো কোনো ক্ষেত্ৰত আপোনাৰ ওপৰত অকণমান প্ৰেছাৰ দিব পাৰে। গতিকে প্ৰেম সম্পৰ্কৰ ফালৰ পৰা দিনটো অকণমান মধ্যম। কিন্তু এই ব্যক্তিসকলে আজি কাৰ্যক্ষেত্ৰত কোনো হয়তো ভাল খবৰ লাভ কৰিব পাৰে। গতিকে কাৰ্যক্ষেত্ৰৰ ফালৰ পৰাও দিনটো আপোনাৰ অত্যন্ত শুভ। কোনো কৰিবলগীয়া যদি কাম আধাতে ৰৈ আছিল তেতিয়াহ'লে সেই কামসমূহ আপোনাৰ আজি যথেষ্ট সুন্দৰভাৱে সমাপন হ'ব। গতিকে কৰ্মক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি অত্যন্ত শুভদায়ক। আজি হয়তো ৰাশি ব্যক্তিসকলৰ সন্ধিয়াৰ সময়টো কোনো নকৰিবলগীয়া কামত ব্যস্ত থকাৰ বাবে সন্ধিয়াৰ সময়টো অকণমান কিছু কৰ্মক্ষেত্ৰৰ ফালৰ পৰা খেলি মেলি হ'ব পাৰে। মন আজি ৰাশি ব্যক্তিসকলৰ যথেষ্ট উৎসাহিত হৈ থাকিব আৰু খুব ফূৰ্তি ফাৰ্তাৰ মাজেৰে আপোনাৰ দিনটো আজি পাৰ হ'ব। আজি বিদ্যাৰ্থী ৰাশি ব্যক্তিসকলৰ মন হয়তো অকণমান কমকৈ যাব পাৰে, তথাপি দিনটো মধ্যমভাৱেই বুলি ক'ব পাৰি, বিশেষ বেয়াও নহয়। কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই কৰ্কট ৰাশি ব্যক্তিসকলৰ দিনটো অত্যন্ত শুভ। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে
চাৰি আৰু শুভ ৰং হ'ব বগা। এইবাৰ আহিছোঁ সিংহৰাশীলৈ। সিংহৰাশী ব্যক্তিসকল আজি সামাজিক কাম কাজত খুব ব্যস্ত থাকিব, গতিকে আজি সমাজৰ সামাজিক ক্ষেত্ৰত যিদৰে অধিক সময় পাৰ কৰা দেখা যাব। আজি ৰাশি ব্যক্তিসকলৰ মনত হয়তো অকণমান ভয় ভাৱ চলি থাকিব পাৰে, আনক হয়তো সন্দেহ আপোনাৰ আজি মনত উপজিব পাৰে, কিন্তু ৰাশি ব্যক্তিসকলে আজি অতি সোনকালে কিছু আনক নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব, গতিকে অন্য ব্যক্তি আজি আপোনাৰ পিনে আকৰ্ষিত হৈ পৰা দেখা যাব। আজি ধন যদি ক'ৰবাৰ পৰা পাবলগীয়া আছিল তেতিয়াহ'লে পাবলগীয়া ধন প্ৰাপ্তিৰ আজি কিছু যোগ দেখা পোৱা গৈছে। আজি মানসিকভাৱে যথেষ্ট সুখী যেন অনুভৱ কৰিব পাৰে, বিশেষকৈ নতুনকৈ কিছু প্ৰেম সম্পৰ্ক গঢ়ি উঠাৰ প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। আজি দিনটো কিছু ৰোমান্টিকভাৱতো পাৰ হ'ব, গতিকে আজি প্ৰেম সম্পৰ্কৰ ফালৰ পৰা দিনটো অত্যাধিক শুভদায়ক। আজি ব্যৱসায়ত ৰাশিৰ ব্যক্তিসকলে অকণমান কমকৈ কথা বতৰা ক'ব, নহ'লে হয়তো অত্যাধিক কথা বতৰা ক'লে ব্যৱসায়ত কিছু লোকচান আপোনাৰ হ'ব পাৰে, কিন্তু ৰাশিৰ ব্যক্তিসকলে যথেষ্ট চেষ্টা কৰিব, সকলো ক্ষেত্ৰতে তেওঁলোকৰ আজি প্ৰবল চেষ্টা কৰা দেখা যাব। বিদ্যাৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো মোটামুটিভাৱে সুন্দৰ বুলিয়ে ক'ব পাৰি, গতিকে আজি সকলো ক্ষেত্ৰৰ ফালৰ পৰা এই সিংহৰাশি ব্যক্তিসকলৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব ৰঙা। কন্যাৰাশি, কন্যাৰাশি ব্যক্তিসকলৰ ঘৰত আজি বিবাহৰ হয়তো আলোচনা হ'ব পাৰে, নতুবা যিসকল বিবাহৰ উপযুক্ত ব্যক্তি তেওঁলোকৰ বিবাহৰ আজি প্ৰস্তাৱ হয়তো ঘৰলৈ আহিব পাৰে, কিন্তু খোৱা লোৱা কৰাৰ ক্ষেত্ৰত অকণমান সতৰ্ক হৈ চলিব। যদি খোৱা লোৱা কৰে তেতিয়াহ'লে স্বাস্থ্যত আপোনাৰ কিছু প্ৰভাৱ পৰিব পাৰে। আজি হয়তো ঘৰুৱা ক্ষেত্ৰত আপোনাৰ খৰচ অকণমান হ'ব পাৰে, ঘৰৰ হয়তো সৰু সুৰা কথাক লৈ আপোনাৰ কিছু খৰচৰ মাত্ৰা আজি অকণমান বৃদ্ধি পাব পাৰে, গতিকে ঘৰত যিমান পাৰে আপুনি ঘৰুৱা ক্ষেত্ৰত আজি কিছু কমকৈ খৰচ কৰাৰ চেষ্টা কৰক। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো অকণমান মধ্যম, কিয়নো হয়তো প্ৰিয়জনে আপোনাক অকণমান বেয়াকৈ কৈ দিব পাৰে, নতুবা আপুনিও হয়তো প্ৰিয়জনক অকণমান বেয়াকৈ কোৱাৰ ফলত সম্পৰ্কত অকণমান দূৰত্ব বাঢ়িব পাৰে, কিন্তু এই ৰাশি ব্যক্তিসকলে আজি নিজৰ ক্ষমতা আনৰ আগত দেখুৱাব পাৰিব, গতিকে নিজৰ যদি কোনো গুপ্ত প্ৰতিভা আছে সেই প্ৰতিভাসমূহ আজি আনৰ আগত প্ৰকাশ কৰিব পাৰিব। নিশ্চয় আজিৰ দিনটোত আপুনি সফল হ'ব পাৰিব, কিন্তু এই ব্যক্তিসকলে দিনটোৰ আজি অধিক সময় ঘৰৰ পৰা বাহিৰতে দিনটো অধিক সময় পাৰ কৰিব, ঘৰত হয়তো অতি কম সময়হে এওঁলোকে আজি পাৰ কৰা দেখা যাব। আজি অকণমান চেষ্টা কৰিলে এওঁলোকে অধিক উন্নতি কৰিব পাৰিব, গতিকে চেষ্টা কৰিব লাগিব, অকণমান চেষ্টাত তেওঁলোকে আজি দুগুণ উন্নতি কৰিব পাৰিব। আজি অৱশ্যে আপোনাৰ হাতলৈ কিছু সম্পত্তি আগমনৰো সম্ভাৱনা দেখা পোৱা গৈছে, কিন্তু বিদ্যাৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অকণমান মধ্যম, বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 1 আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া। তুলাৰাশি, তুলাৰাশি ব্যক্তিসকলৰ বাবে আজি এক বিশেষ দিন, কিয়নো স্বাস্থ্যৰ ফালৰ পৰাও এই ৰাশি ব্যক্তিসকলৰ দিনটো আজি যথেষ্ট উত্তম, কিয়নো স্বাস্থ্যৰ ফালৰ পৰা সুস্থ সবল অনুভৱ কৰিব পাৰিব। আজি ভাতৃ ভগ্নীৰ সহায়ত কিছু আৰ্থিক লাভৰ সম্ভাৱনা দেখা পোৱা গৈছে, গতিকে ভাতৃ ভগ্নীৰ যদি কথাও শুনে, আপুনি যদি উপদেশ পালন কৰে তেতিয়াহ'লে কিছু পৰিমাণে হ'লেও হয়তো আপুনি ধন আজি লাভ কৰিব পাৰে। আজি ৰাশি ব্যক্তিসকলে নিজকে নিজে কিছু গৌৰৱ অনুভৱ কৰিব পাৰিব। আজি নতুনকৈ প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও দিনটো সুন্দৰভাৱে পাৰ হ'ব, গতিকে প্ৰেম সম্পৰ্কৰ ফালৰ পৰা দিনটো আপোনাৰ অত্যন্ত শুভদায়ক। এই ৰাশি ব্যক্তিসকলে আজি কঠোৰ পৰিশ্ৰম কৰা দেখা যাব, আৰু কঠোৰ পৰিশ্ৰমৰ ফলত তেওঁলোকে নিজৰ উদ্দেশ্যত আজি উপনীত হ'ব পাৰিব, সকলো কাম আজি এওঁলোকে সমাপন কৰিব পাৰিব, যি কামেই এওঁলোকে আৰম্ভ নকৰক কিয় আজি সকলো কাম খুব সুন্দৰভাৱে সমাপন কৰিব। আজি সময়ৰ সদুপয়োগ কৰাও দেখা যাব। আজি বিবাহিতসকলে প্ৰিয়জনৰ সৈতে খুব আজি হাঁহি ফূৰ্তিৰ মাজেৰে দিনটো পাৰ কৰা দেখা যাব, গতিকে বৈবাহিক সম্পৰ্কও আজি যথেষ্ট সুন্দৰভাৱে পাৰ হ'ব। শিক্ষাৰ ক্ষেত্ৰৰ ফালৰ পৰা হয়তো অকণমান আপোনাৰ দূৰত্ব বাঢ়িব পাৰে, কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো অত্যন্ত শুভদায়ক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব কমলা। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশি ব্যক্তিসকলে আজি মনে বিচৰা ধৰণৰ কামতহে আগবঢ়া দেখা যাব, আৰু অৱশ্যে মনৰ আশা পূৰ্ণ হোৱাৰো প্ৰবল সম্ভাৱনা আজি দেখা পোৱা গৈছে। অৱশ্যে প্ৰিয়জনৰ
সৈতে যদি ক'ৰবাত ধন আপুনি ইনভেষ্ট কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনাৰ বাবে আজি লাভদায়ক দেখা পোৱা গৈছে। গতিকে তেনে ক্ষেত্ৰত আপুনি ধন ক'ৰবাত ইনভেষ্ট কৰিব পাৰিব। আজি ৰাশি ব্যক্তিসকলৰ অৱশ্যে ব্যক্তিত্ব কিছু বিকশিত হ'ব, অৰ্থাৎ অন্য ব্যক্তিয়ে আজি আপোনাক কিছু গুৰুত্ব দিয়া দেখা যাব। গতিকে আকৰ্ষণী শক্তি আপোনাৰ ব্যক্তিত্বত আজি কিছু দেখা পোৱা যাব। আজি অকণমান এই ৰাশি ব্যক্তিসকল খুব সতৰ্ক হৈ চলাও দেখা যাব। গতিকে খুব সতৰ্কভাৱে এওঁলোকে সকলো ক্ষেত্ৰত আগবাঢ়িব। প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত অকণমান কিছু গুৰুত্ব ৰাখিব, কিয়নো প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত যদি আপুনি কোনো গোপনীয় কথা কয় তেতিয়াহ'লে হয়তো সৰু সুৰা সমস্যাই দেখা দিব পাৰে। গতিকে বিশেষ সতৰ্ক হৈ চলিব। আজি কৰ্মক্ষেত্ৰত এই ৰাশিৰ ব্যক্তিসকলৰ সফলতা প্ৰাপ্তিৰো প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও দিনটো খুব সুন্দৰভাৱেই পাৰ হ'ব। নিজৰ ক্ষমতাসমূহ আজি আনক দেখুৱাব পাৰিব। আজি খেলা ধূলাতো কিছু অংশগ্ৰহণ কৰিব বিচাৰিব পাৰে। পিতৃ মাতৃ ৰাশিৰ ব্যক্তিসকলক আজি হয়তো অকণমান কিছু বেয়াকৈ ক'ব পাৰে, নতুবা অকণমান হয়তো কোনো ক্ষেত্ৰত কঠোৰ হৈ পৰিব পাৰে পিতৃ মাতৃ। বাকী ক্ষেত্ৰৰ ফালৰ পৰা অৱশ্যে দিনটো সুন্দৰভাৱেই পাৰ হ'ব। আজি এই ৰাশি ব্যক্তিসকলৰ কোনো হয়তো আকস্মিক ধন প্ৰাপ্তি হ'ব পাৰে। গতিকে আকস্মিকভাৱে কোনো ক্ষেত্ৰত আপুনি কৰিব পৰা কিছু ধন হয়তো লাভ কৰিব পাৰে। বিদ্যাৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অৱশ্যে অকণমান মধ্যম, কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো অত্যন্ত শুভ দেখা পোৱা গৈছে। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব হালধীয়া। ধনুৰাশি, ধনুৰাশিৰ ব্যক্তিসকলৰ বাবে আজি দিনটো খুব আনন্দদায়কভাৱে পাৰ হ'ব। খুব ফূৰ্তি ফাৰ্তাৰ মাজেৰে আজি এই ধনুৰাশি ব্যক্তিসকলৰ দিনটো পাৰ হোৱা দেখা যাব। কিন্তু খোৱা লোৱাৰ ক্ষেত্ৰত অকণমান সতৰ্ক হৈছিল। অত্যাধিক খোৱা লোৱা কৰিলে নতুবা যিকোনো বস্তু খোৱা লোৱা কৰিলে আপোনাৰ স্বাস্থ্যত কিছু প্ৰভাৱ পৰিব পাৰে। আজি পাবলগীয়া ধন প্ৰাপ্তিৰ কিছু যোগ দেখা পোৱা গৈছে। গতিকে ক'ৰবাৰ পৰা যদি পাবলগীয়া ধন আছিল সেই ধন হয়তো আপুনি লাভ কৰিব পাৰে। আজি হয়তো এই ৰাশিৰ ব্যক্তিসকলৰ হঠাৎ কিছু দায়িত্ব বৃদ্ধি পাব পাৰে, গতিকে আপোনাৰ ওপৰত কিছু উত্তৰদায়িত্ব বৃদ্ধি পাব পাৰে। আজি সন্ধিয়াৰ সময়টো এই ৰাশিৰ ব্যক্তিসকলৰ বিশেষ শুভ সময়, কিয়নো প্ৰিয়জনক হয়তো আপুনি সন্ধিয়াৰ সময়ত লগ পাব পাৰে। গতিকে প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও দিনটো অত্যন্ত সুন্দৰভাৱে পাৰ হ'ব। কাৰ্যক্ষেত্ৰত প্ৰতিদ্বন্দ্বীয়ে ৰাশিৰ ব্যক্তিসকলৰ বিপক্ষে কিছু কথা ক'ব পাৰে, গতিকে কাৰ্যক্ষেত্ৰত অকণমান গুৰুত্ব ৰাখিব। প্ৰতিদ্বন্দ্বী নতুবা কোনো শত্ৰুৰ পৰা অকণমান সতৰ্ক হৈ চলিব। আজি হয়তো এই ৰাশি ব্যক্তিসকলে মন্দিৰ মছজিদ নতুবা এনেধৰণৰ কোনো আধ্যাত্মিক স্থানলৈ হয়তো যাব পাৰে, নতুবা কোনো জ্যেষ্ঠ ব্যক্তিৰ পৰা কিছু আশীৰ্বাদ লাভ কৰিব পাৰে। আজি চেষ্টা কৰা মতে আপুনি সফল হ'ব পাৰিব। গতিকে বিশেষ কোনো চিন্তা কৰাৰ আৱশ্যকতা নাই। আজিৰ দিনটো এই ধনুৰাশি ব্যক্তিসকলৰ বাবে অত্যন্ত শুভদায়ক। আজি কোনো ক্ষেত্ৰত ঘৰলৈ হয়তো কিবা ভাল খবৰো আহিব পাৰে, গতিকে আজি শুভ সংবাদ প্ৰাপ্তিৰো কিছু যোগ দেখা পোৱা গৈছে। আজি বিদ্যাত এই ৰাশিৰ ব্যক্তিসকলৰ শিক্ষাগুৰুৰ সৈতে হয়তো কোনো ক্ষেত্ৰত মতভেদ হ'ব পাৰে, কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো অত্যন্ত শুভভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব ৰঙা। মকৰ ৰাশি, মকৰ ৰাশিৰ ব্যক্তিসকলে আজি ধন টকা পইচাৰ কথা অকণমান হয়তো অত্যাধিক চিন্তা কৰি থাকিব পাৰে, গতিকে অকণমান কমকৈ চিন্তা কৰাই আপোনাৰ বাবে ভাল হ'ব। আজি এই ৰাশি ব্যক্তিসকলে খুব কমকৈ লগ পোৱা তেনে কোনো চিনাকি ব্যক্তিক আজি হয়তো আপুনি বহুত দিনৰ মূৰত লগ পাব পাৰে। আজি হয়তো নতুনকৈ কোনো ক্ষেত্ৰত আপোনাৰ কোনো ব্যক্তিৰ সৈতে সম্পৰ্ক গঢ়ি উঠিব পাৰে, গতিকে নতুনকৈ সম্পৰ্ক গঢ়ি উঠাৰ প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। প্ৰেমত আজি দিনটো যথেষ্ট শুভ আৰু সুন্দৰভাৱে আপোনাৰ পাৰ হ'ব। আজি এই ৰাশি ব্যক্তিসকলৰ বাবে কোনো হয়তো ভাল পৰিকল্পনা, বিশেষকৈ কৰ্মক্ষেত্ৰত কোনো হয়তো প্লেন বনাই এওঁলোকে কাম কৰিব বিচাৰিব পাৰে, গতিকে কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও দিনটো অত্যাধিক সুন্দৰভাৱে পাৰ হ'ব। আজি এই ৰাশি ব্যক্তিসকল সমাজৰ কাম কাজৰ প্ৰতি অকণমান সক্ৰিয় হৈ থাকিব, গতিকে সমাজৰ হয়তো কাম কাজ কৰিব বিচাৰিব পাৰে। আজি হয়তো কোনো ব্যক্তি আপোনাক হয়তো উপদেশো বিচাৰিব পাৰে, গতিকে উপদেশ আনক দিয়াৰ চেষ্টা কৰক, নতুবা হয়তো কোনো ক্ষেত্ৰত আপুনি উপদেশ আজি আনক দিবলগীয়া হ'ব পাৰে। আজি এই ৰাশি ব্যক্তিসকলৰ কিছু অন্য ব্যক্তিয়ে প্ৰশংসা কৰাও দেখা যাব, গতিকে আনৰ পৰা কিছু প্ৰশংসা প্ৰাপ্তিৰ
সম্ভাৱনা দেখা পোৱা গৈছে। আজি ইয়াৰ বাহিৰে ঋষিৰ যিসকল বিদ্যাৰ্থী আছে তেওঁলোকৰ শিক্ষাৰ ক্ষেত্ৰৰ ফালৰ পৰা কিছু হয়তো ভ্ৰমণ কৰিবলগীয়া হ'ব পাৰে। গতিকে আজি শিক্ষাত কিছু ভ্ৰমণৰ যোগ দেখা পোৱা গৈছে। হয়তো আপুনি কোনো কাৰণত শিক্ষাৰ বাবে হয়তো ক'ৰবালৈ যাবলগীয়া হ'ব পাৰে। বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো সুন্দৰভাৱেই অৱশ্যে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 2, আৰু শুভ ৰং হ'ব ক'লা। কুম্ভ ৰাশি, কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ আজি গৃহ নিৰ্মাণ কাৰ্য হয়তো অনুষ্ঠিত হ'ব পাৰে। গতিকে আজি ঘৰত হয়তো ঘৰুৱা কাম আপুনি আৰম্ভ কৰিবলগীয়া হ'ব পাৰে। অৱশ্যে আত্মবিশ্বাস এওঁলোকৰ আজি যথেষ্ট বৃদ্ধি পাব। অৱশ্যে আত্মবিশ্বাসৰ লগে লগে এওঁলোকৰ হয়তো অকণমান কিছু খং ঈৰ্ষাভাৱো অকণমান বৃদ্ধি পাব পাৰে। গতিকে যিমান পাৰে নিজক নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰক। আজি যদি ক'ৰবাৰ কিবা আপুনি পৰিকল্পনা কৰে, সেই পৰিকল্পনা আপোনাৰ আজি ভৱমতেই সফল হ'ব। গতিকে আজি আপোনাৰ যি ভাবিব যি কৰিব সেই ক্ষেত্ৰতে আপুনি সফল হ'ব পাৰিব। বন্ধু আৰু পৰিয়ালৰ সহায়ত তেওঁলোকৰ আজি কিছু সফলতা প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে। আজি আনৰ পৰাও কিছু উৎসাহিত হৈ পৰিব। কিন্তু এই ব্যক্তিসকলে আজি হয়তো কোনো ক্ষেত্ৰত কঠিন কাম কৰিবলগীয়াও হ'ব পাৰে। সামাজিক কামত কিছু অংশগ্ৰহণ কৰা দেখা যাব, অৰ্থাৎ ধৰ্ম কৰ্ম নতুবা সামাজিক কামত এওঁলোকক অকণমান আজি কিছু ব্যস্ত থকা দেখা যাব। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলে হয়তো কোনো ক্ষেত্ৰত আজি ছাৰপ্ৰাইজো লাভ কৰিব পাৰে। বিদ্যাত অকণমান কিছু মধ্যম দেখা পোৱা গৈছে, কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই ৰাশি ব্যক্তিসকলৰ দিনটো খুব সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 9, আৰু শুভ ৰং হ'ব গোলপীয়া। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশিৰ ব্যক্তিসকলে আজি কিছু আনক সমালোচনা নকৰিব। আনৰ আলোচনা কৰিলে আপোনাৰ কিছু ক্ষতি হ'ব পাৰে, কিন্তু দাম্পত্য ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ দিনটো অত্যন্ত শুভদায়ক দেখা পোৱা গৈছে। ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো আপোনাৰ যথেষ্ট সুন্দৰভাৱে পাৰ হ'ব। আজি এই ব্যক্তিসকলৰ ধন সম্পৰ্কীয় যদি কোনো সমস্যা চলি আছিল তেতিয়াহ'লে সেই ক্ষেত্ৰত সমাধান হ'ব। কিন্তু ধন সম্পৰ্কীয় ক্ষেত্ৰত সৰু সুৰা কাজিয়া পেচালো আপোনাৰ হ'ব পাৰে। আজি এই ৰাশি ব্যক্তিসকলে কোনো যদি কৰিবলগীয়া কাম আছিল বিগত দিনৰ, তেতিয়াহ'লে সেই কাম আজি সমাপন কৰাও দেখা যাব। বন্ধুৰ সৈতেও আজি দিনটো আপোনাৰ অত্যন্ত সুন্দৰভাৱে আৰু অত্যন্ত আজি সুখময়ভাৱে আজি পাৰ হ'ব। আজি আনক সহায় কৰিব বিচৰাও দেখা যাব। আজি এই ৰাশি ব্যক্তিসকলে হয়তো প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত সিমান সময় দিব নোৱাৰিব পাৰে। প্ৰিয়জনৰ পৰা হয়তো অকণমান দূৰত্ব আপোনাৰ বাঢ়িব পাৰে। ছাত্ৰ ছাত্ৰীসকলৰ বাবে কিন্তু আজি অকণমান মধ্যম, কিয়নো আজি হয়তো এই ৰাশি ব্যক্তিসকলে পঢ়া শুনাৰ পৰা অকণমান দূৰত কিছু আহিব পাৰে, অৰ্থাৎ দূৰত্ব এওঁলোকৰ বাঢ়িব পাৰে। আজি সফল নিশ্চয় আজি হ'ব পাৰিব। অকণমান চেষ্টা কৰাৰ ফলতে আপুনি অধিক সফল আজি হ'ব পাৰিব। আনৰ পৰা প্ৰেৰণাও লাভ কৰিব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি হয়তো নিজৰ ব্যক্তিগত কোনো কাম আজি আধাতে কৰি হয়তো ৰ'বলগীয়া হ'ব পাৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা। অৱশ্যে এই মীনৰাশি ব্যক্তিসকলৰ দিনটো খুব সুন্দৰভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 6, আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।